Hi guys, good morning. Hope you are well. Hello. Today is day 5, so today our video is starting. We are going to talk about what we are going to do. Today our main focus is Zento. Today, good morning, Zento. Good morning. Hello, our baki bondhu bilake dukan sukan lagai gal korpora kiba khamu lagai. What up, sir? Hello guys. Today is very joyous. Guys, current kali very fun. Hope you enjoy. Hello, hope you did talk. Kurme. Today, guys, we are going to talk about video. Today, kali ahi ase. B block or day 5. আৰু আমি যাম অলপমান ভাত খোৱাৰ পিছত তেতিয়া এনাৰ্জি থাকিব আৰু আপোনালোকক সম্পূৰ্ণ দৃশ্যবোৰ দেখাব পাৰে ইয়াছ আমাৰ লগৰীয়াবিলাক ফুল জচত আছে আপোনালোকে জেণ্টক চাব পাৰে জেণ্টক এবাৰ লুকটো দি দিয়া এইটো চাওক গাইজ বৰফত পিন্ধিবৰ কাৰণে লৈ আহিছে এইটো পিন্ধিব আমাৰ এলেন ডাঙৰীয়া চাওক এতিয়া মোবাইলত চাই আছে পুৰা যাব আৰু গাইজ আমাৰ এইফালে চান্তানু পুৰা ৰেডি পুৰা ৰেডি গাইজ আৰু আমি যামে গাইজ এনেকৈ নহওক আমি যামেই যাম পেমেন্ট মিলাক দে পেমেন্ট দে এই গাড়ী ভাড়া দে গাড়ী ভাড়া গাড়ী ভাড়া এই গাড়ী ভাড়া দে ডেভিড মোৰ এইটো শেষ আজি আজি খতম হৈ গ'ল একদম Guys, India Hall. So be the collection hoya se. Kari bara. Hey, kuchh sahi dekha. Kiman collection hoya? Jo collection hoya se, guys. Itya kari bara tu lale. Aro lahe ke movement to khobo. আমাৰ ফাইনেল ডিচিশ্যন লওঁতে লওঁতে সন্ধিয়া হৈ গ'ল এতিয়া আমি লাহেকৈ ভাত খাই ওলাম আৰু ফাইনেলি আমাৰ ট্ৰিপটো হৈ গ'ল মানালী ট্ৰিপ আমাৰ অপশ্যনত আছিলে গাইজ মানালী চিমলা কুফৰি কিন্তু চিমলা আৰু কুফৰিত বৰ্তমান স্ন'ফল হোৱা নাই চ' আমি স্ন'ফলৰ কাৰণে এতিয়া মানালীলৈকে যাম আপোনালোকে ভিডিঅ'টো চাই থাকক আজি ডে ফাইভটো অতি সোনকালে সমাপ্ত কৰিবলৈ ভাবিছোঁ কাৰণ ৰাতিটো আমি যাব লাগিব যিহেতু 12 ঘণ্টা 10 ঘণ্টা 12 ঘণ্টা ৰাস্তা হয় গাইজ চ' অলপমান কষ্ট আছে আৰু ঠাণ্ডা চ' আপোনালোকে ভিডিঅ'টো চাই থাকক অলপমান জলদি শেষ কৰিম আজি আৰু বাকী চব কালি দেখা পাব গাইজ কালি কালি আচ্ছা হমকো সে গাড়ি আয়ে বাস রেডি হ'ল না এলেন রেডি জেন্টা রেডি বেকি রেডি রেডি হ'ল না ওকে তো গাইজ যিহেতু সন্ধিয়া ৰাতি প্লেনিংটো হৈ গ'ল এতিয়া আমি ৰেডি হৈ গ'লোঁ পূৰা চবে ৰেডি এতিয়া খাম যাম লাহেকৈ যাম আৰু গাইজ প্ৰথমে প্লেনিং আছিল 12টা বজাত কিন্তু 12টা নহয় যিহেতু ৰাস্তা অলপমান বেয়া আছে চ' 12 ঘণ্টাৰ ৰাস্তা চ' আমি 9টা বজাত ওলাম গাইজ তো খাই বৈ 9টা বজাত ওলাম আপোনালোকে কালিৰ ভিডিঅ'ত সকলো দৃশ্যবোৰ দেখা পাব পাৰে ভিডিঅ'বিলাক চাই থাকিব লাইক শ্বেয়াৰ কমেণ্ট যি হয় কৰি যাব আৰু ছাবস্ক্রাইবও কৰিব তেতিয়াহে ভিডিঅ'বোৰ পাব ন গাইজ ওকে আজিৰ কাৰণে এইখিনিয়ে টাটা বাই বাই